শোণিতপুৰত বৃহস্পতিবাৰে মুঠ 66জন কৰোনাত আক্ৰান্ত হৈছে। যোৱাকালি জিলাখনত 1052জনৰ ৰেপিড এণ্টিজেন টেষ্ট কৰা হয় আৰু ইয়াৰে ভিতৰত 47জনৰ দেহত কৰোনাৰ সংক্ৰমণ ধৰা পৰে। বাকী 19জনৰ স্বাব পৰীক্ষাৰ পাছত ধৰা পৰে কৰোনাৰ সংক্ৰমণ। ইয়াকে লৈ শোণিতপুৰত মুঠ 2993জন কৰোনাত আক্ৰান্ত হৈছে। অৱশ্যে এইসকলৰ ভিতৰত মুঠ 2191জন সুস্থ হৈ উঠিছে আৰু বৰ্তমান 799জন চিকিৎসাধীন হৈ আছে আৰু 3জনৰ মৃত্যু ঘটিছে।